আজি সকলোৱে অশোক সিংহালক বিচাৰিছে। গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংহাল এই প্ৰতিবেদন যুগুত কৰি থকা পৰ্যন্ত দিনৰ 2 বজালৈকে ৰাইজৰ মাজত কোনেও দেখা নাই। 4 মাহ পূৰ্বে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰীৰ দায়িত্ব লোৱাৰ পাছত অশোক সিংহালে গুৱাহাটীক ভাৰতৰ অন্যতম আধুনিক চহৰ হিচাপে গঢ়ি তোলাৰ প্ৰতিশ্ৰুতি দিছিল। কিন্তু আজি পুৱাৰ ভাগত মাত্ৰ 40-45 মিনিট বৰষুণ দিয়াৰ পাছতেই সখাগৰা গুৱাহাটীত নাগৰিকৰ বিলাই বিপত্তি নোহোৱা হৈছে। গুৱাহাটীৰ সকলো পথতে একাঠু পানী, গুৱাহাটীৰ সকলো পথতে সৃষ্টি হৈছে তীব্ৰ যানজঁটৰ। 2 ঘণ্টা পৰ্যন্ত পথত আবদ্ধ হৈ পৰিছে নাগৰিকসকল, আবদ্ধ পানী ওলাই যাব পৰা নাই। তীব্ৰ যানজঁটত এম্বুলেন্স আৰু জ্যেষ্ঠ নাগৰিকো আবদ্ধ হৈ পৰিছে। খৰালি তথা শুকান বতৰত সাংবাদিকৰ সন্মুখত বৰ কথা কৈ বিভাগীয় মন্ত্ৰী অশোক সিংহালে অমুক কৰিম তমুক কৰিম বুলি অজস্ৰ প্ৰতিশ্ৰুতি দিছিল। কিন্তু এই 4 মাহতো মন্ত্ৰী অশোক সিংহালে কৃত্ৰিম বানৰ পৰা নাগৰিকসকলক সকাহ দিব নোৱাৰিলে। আনকি নৰ্দমা চাফা কৰাৰ পাছত ওলোৱা জাবৰ জোঁথৰবোৰো পথৰ ওপৰতে পেলাই থোৱা হৈছিল। বৰষুণৰ পানীয়ে সেইবোৰ পুনৰ নৰ্দমালৈ ঠেলি দিলে। আজি গুৱাহাটীত নাগৰিকসকল যি অবৰ্ণনীয় পৰিস্থিতিৰ মাজত আবদ্ধ হৈ পৰিছে তাৰ বাবে চৰকাৰখন সম্পূৰ্ণৰূপে জগৰীয়া। গুৱাহাটী পৌৰ নিগম আৰু গুৱাহাটী মহানগৰ উন্নয়ন বিভাগে যোৱা 5টা বছৰত কি কৰিলে তাৰ খতিয়ান ৰাইজক অশোক সিংহালে দিব পাৰিবনে? কিয়নো যোৱা 5 বছৰত দিশপুৰত অশোক সিংহালৰেই চৰকাৰ আছিল, মাথো মুখ্যমন্ত্ৰীহে সলনি হৈছে। GMC আৰু GMDত একেবোৰ বিষয়া কৰ্মচাৰী এতিয়াও বিৰাজমান। বাৰিষাৰ কৃত্ৰিম বান আৰু খৰালিৰ খোৱাপানীৰ অভাৱত ভোগা গুৱাহাটীবাসীক হিমন্ত বিশ্ব শৰ্মাৰ পৰা অশোক সিংহাল পৰ্যন্ত গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰীসকলে কোনোদিনে সকাহ দিব নোৱাৰিলে।